আজি বনাম বিৰিয়ানী আৰু সেইকাৰণে প্ৰথমতে মই চিকেনখিনি যিমান যি মছলা আছিলে দি ল'লোঁ মাংসত দিব পৰা আৰু দৈও দিছোঁ এক্সট্ৰাকৈ যিহেতু বিৰিয়ানীত দিলে মানে কিবা এটা ভাল হয় আৰু মাংসত যিটো গ্ৰেভি হয় সেইটো বিৰিয়ানীৰ মাংস প্ৰায় হ'বলেই হৈছে আৰু চাউলখিনি আধা সিজাই ল'লোঁ আৰু বিৰিয়ানীৰ যি মছলা থাকে গোটা মছলা দি মেলি ক'ৰবাত যদি কিবা এটা সোৱাদ লগা বস্তু খায় আৰু সেইটোকে বিচাৰি আনি মোক দিয়ে সিদিনাখন সেই কিবা জুচ খাইছিলে কোকোনাটৰ খাই বহুত সোৱাদ লাগিছে আৰু সেইটোৱে মোক অথনিৰ পৰা কৈ আছে চোৱা নাই এইটো আনিছোঁ বুলি মই চাবলৈ সময় পোৱা নাই বুলি সন্মুখতে আনি দিছে এয়া এইটো খাবা মনত পেলাই পিছত আসসালামু আলাইকুম গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ ভালে আছে মই জেচমিন আৰু আপোনালোকে চাই আছে জেচমিন মিনি ব্লগ চিকেন গ্ৰেভি ৰেডি হৈ গ'ল আৰু সেইখিনি ডাঙৰ কেৰাহীত উলিয়াই ল'লোঁ যিহেতু ইয়াতে ষ্টিমত বিৰিয়ানী বনাম আৰু দুপিচমান গ্ৰেভিৰে সৈতে উঠাই থৈছোঁ বিৰিয়ানীৰ লগত মানুহজনে খাই অলপ ভাল পাব বুলি লৈছোঁ আৰু এক্সট্ৰাকৈ মই একাপমান ঝোল ৰাখি থৈছিলোঁ আৰু যিখিনি অলপ পনীয়া পনীয়া ঝোল আছিল আৰু কালাৰ হ'বৰ কাৰণে যিহেতু কালাৰ নাই আৰু এনেকৈ ওপৰত দিলে অলপ পাতটো বেছিয়ে ভাল লাগে আৰু টেষ্টি চিকেন বিৰিয়ানী ৰেডি হৈ গ'ল আৰু যিমান পাৰোঁ লৰালৰিকৈ বনাইছোঁ কাৰণ মানুহজনৰ 4টা বজাৰ পৰাই ডিউটি আছে সন্ধিয়া আৰু তাৰ আগতে মই যিমান পাৰোঁ ৰেডি কৰি দিওঁ আৰু ইফতাৰী তাতেই গৈ কৰিব আৰু অলপ সৰহকৈ ভৰাই দিব কৈছিলে সৰহকৈ ভৰাই দিছোঁ কাৰণ বিৰিয়ানী বুলি ক'লে সকলোৰে জিভাত পানী আহি যায় লগৰ কেইজনেও খাব বুলি কৈছে আৰু সেইকাৰণে সৰহকৈ ভৰাই দিছোঁ আৰু এইফালে অলপ গ্ৰেভি দি দিছোঁ এয়া মানুহজনে খাব কাৰণ সিয়ে ৰজা ৰাখিছোঁ হয় নাই বাৰু আৰু ইয়াত দৈ অলপ দি দিছোঁ খাব বুলি কৈছিলে আৰু আজি মানে আশা কৰিছোঁ পুনৰ নতুন এটি মিনি ব্লগত লগ